नमस्कार बंधु बान्धी नतुन एट भिडिओ लोर रय टेक्निकल यूट्यूब चेनेल तुम लोग स्वागत जानसो मैं बहुत दिन भिडिओ दुपा ना तारण दुखित मैं आज भिडिओ गुरुत्वपूर्ण भिडिओ लो जी भिडिओ हम स्कलारशिप थम्बनेल से गमे पासा स्कलारशिपर है बंधु बान्धव इतना स्कलारशिप अनलाइन आवेदन चलि आपलोले जो इतने जो एप्लाई करा ना मोर भिडिओ एप्लाई कर मैं भिडिओ सम्पूर्ण किदे एप्लाई लगे केप्लाई लगे कि फर्म तो फिलप कर सकोबूर मैं देखा दीम तो बोलक मैं सैटत गई अपने देखा दी आसार कारण आपने गुगुल क्रम जा प्रथम गुगुल क्रम जा गुगुल क्रम गई अपने सीम्पलि टाइप कर www.scholarship.gov.in मार क्लिक कर क्लिक करारे अपना नेशनल स्कलारशिप पोर्टल इतना अपना देखने पासे नेशनल स्कलारशिप पोर्टल ये अपना क्लिक कर जस्ट क्लिक कर क्लिक करारे क्लिक करारे अपना এখানে ক্লিক করার লগে স্কলারশিপ একটা নতুন ফেজ ওপেন হবো ইন্টারফেস ওপেন হবো যেটু লিখা থাকব ন্যাশনাল স্কলারশিপ পোর্টাল হয় বন্ধু বান্ধব দেখলো হয়েছে ইন্টারফেস ন্যাশনাল স্কলারশিপ পোর্টাল এই ন্যাশনাল স্কলারশিপ পোর্টালে আমি তো বর্তমান রেজিস্ট্রেশন করা নাই গতিকে ইয়াত প্রথমত রেজিস্ট্রেশন করলাম নিউ রেজিস্ট্রেশন ক্লিক করি জাস্ট সিম্পলি নিউ রেজিস্ট্রেশন ক্লিক করি ক্লিক করার লগে আমি ইয়াতে থ্রি ডট মেনু উপর আপনাদের দেখলো হয়েছে উপর দেখলো হয়েছে তোমালকে এই যে তোমালকে দেখলো হয়েছে উপর এই ডটত থ্রি ডট এইখিনিত এইখিনিত জাস্ট এটা সিম্পলি ক্লিক করে দিবা এইখিনিত জাস্ট এটা ক্লিক করে দিবা ক্লিক করার লগে লগে ডেস্কটপ সাইজ অপশন বলি পাবা ডেস্কটপ সাইজ এইটোত ক্লিক করে দিবা ক্লিক করলে অলপ সময় রাখব লাগা রাখবার লগে লগে ল্যাপটপৰ দৰে হৈ যাব মোবাইলত চলো আছা তথাপিও ল্যাপটপৰ দৰে হৈ যাব তাৰপিছত কি কৰিবা এই যে তলত দিয়া আছে গাইডলাইন্স ফর রেজিস্ট্রেশনস অফ ন্যাশনাল স্কলারশিপ পোর্টেল ওয়েলকাম টু ন্যাশনাল স্কলারশিপ পোর্টেল NSP এই সকলবোৰ সবিশেষ হাউ টু এপ্লাই এইবোৰ পঢ়ি ল'বা ষ্টুডেণ্টছ এপ্লাইং ফর স্কলারশিপ ফর দ্য ফার্স্ট টাইম ফ্রেশ ষ্টুডেণ্টছ নিড টু রেজিষ্টার্স অন দ্য পোর্টেল এজ ফ্রেশ এপ্লিকেণ্ট বাই প্ৰভাইডিং একুৰেট এণ্ড এথেটিক ইনফৰমেশ্যনছ এজ প্ৰিণ্টেড দেট মানে ইয়াত কোৱা হৈছে যে ফ্ৰেছ ষ্টুডেণ্টে প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত কাৰেক্ট আৰু ইনফৰ্মেশ্যন দিব লাগিব হ'ব সবিশেষ আৰু শুদ্ধ ইনফৰ্মেশ্যন দিয়াৰ পিছত ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন ফৰ্ম পাবা সেইটোত ক্লিক কৰিব লাগিব সেইটোত ফিল আপ কৰিব লাগিব ফিল আপ কৰাৰ পিছত ইয়াত লিখা হৈছে বিফৰ ইণ্টেণ্ডিং ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ ষ্টুডেণ্টছ পেৰেণ্টছ গাৰ্জেনছ আৰ এডভাইজ টু কিপ দ্য ফলোয়িং ডকুমেণ্টছ হেণ্ডি হাতত এই ডকুমেণ্টবোৰ ৰাখিব কৈছে ইয়াত কৈছে এডুকেশ্যনেল ডকুমেণ্ট অফ ডকুমেণ্ট কি কি লাগিব ইয়াত শুনি লওক বন্ধু বান্ধৱ গুৰুত্বপূৰ্ণ কথা এটা কৈ আছোঁ এডুকেশ্যন ডকুমেণ্টবোৰ লাগিব ইয়াত হৈছে এক নম্বৰত লাগিব এডুকেশ্যনেল ডকুমেণ্টছ অফ ষ্টুডেণ্ট ষ্টুডেণ্টছ বেংক একাউণ্ট নাম্বাৰ এণ্ড IFC কোড বেংক একাউণ্ট নম্বৰ থাকিব লাগিব যদি তোমালোকৰ নাই তোমালোকৰ পেৰেণ্টছৰ থাকিলেও হ'ব তাৰ কাৰণে কোনো চিন্তিত হ'ব নালাগে তোমালোকৰ নাই যদি তোমালোকৰ পেৰেণ্টছৰ থাকিলেও হ'ব তাৰপিছত ইয়াত কৈ আছে তিনি নম্বৰত আধাৰ নাম্বাৰ অফ ষ্টুডেণ্ট আধাৰ নম্বৰ যদি আধাৰ নম্বৰো নাই তেতিয়াহ'লে ইয়াত লিখা আছে চাৰি নম্বৰত ইফ আধাৰ ইজ নট এভেইলেবল দেন বনিফাইড ষ্টুডেণ্ট চাৰ্টিফিকেট ফ্ৰম ইনষ্টিটিউট এণ্ড স্কুল এণ্ড কলেজেছ স্কুল বা কলেজৰ পৰা তোমালোকে বনিফাইড চাৰ্টিফিকেটটো ওলাই ল'বা আধাৰ এনৰোলমেণ্ট আইডি অৰ স্কেন কপি অফ বেংক পাছবুক ইফ ষ্টুডেণ্টছ স্কুল ইজ ডিফাৰেণ্ট ফ্ৰম ডমিচাইল ষ্টেট অফ এপ্লিকেণ্ট দ্য বনিফাইড ষ্টুডেণ্ট চাৰ্টিফিকেট ফ্ৰম ইনষ্টিটিউট স্কুল ইয়াত ছয় নম্বৰ লিখা আছে সকলোবোৰ আপোনালোকে তোমালোকে পঢ়ি ল'বা পঢ়ি লোৱাৰ পাছত ইয়াত তলত ধাবত আগবাঢ়িবা ইয়াত লিখা হৈছে ডেট অফ বাৰ্থ লাগিব ষ্টেট অফ ডমিচাইল লাগিব স্কলাৰশ্বিপ কেটাগৰি অৰ্থাৎ ষ্টেট অফ ডমিচাইল অৰ্থাৎ হৈছে কোনখন আপোনালোকে তোমালোকে কোনখন ক'ৰ পৰা এপ্লাই কৰিবা অসম নে আমিতো অসমত অসমৰ পৰাই তোমালোকে অসম দিবা স্কলাৰশ্বিপ কেটাগৰি স্কলাৰশ্বিপ কেটাগৰিত প্ৰি মেট্ৰিক স্কলাৰশ্বিপ আছে প্ৰি মেট্ৰিক স্কলাৰশ্বিপত তোমালোকে ক্লাছ ওৱানৰ পৰা ক্লাছ টেন তাৰপিছত ক্লাছ টু দুই নম্বৰ পষ্ট মেট্ৰিক স্কলাৰশ্বিপত তোমালোকে পাই যাবা টুৱেলভৰ পৰা আৰম্ভ কৰি একদম PG হায়াৰ ষ্টাডিলৈকে যিমান আছে MAৰ তলত নেম অফ ষ্টুডেণ্টছ নেম অফ ষ্টুডেণ্টত কোৱা ইয়াত ষ্টুডেণ্টৰ নাম লাগিব তাৰপিছত মোবাইল নাম্বাৰ এটা ভেলিড ইমেইল আইডি বেংক একাউণ্ট ডিটেইলছ আই তাৰপিছত লাগিব ডিটেইলছ দিব লাগিব ইডেণ্টিফিকেশ্যনছ তোমালোকে দিব লাগিব
আইডেন্টিফিকেশন ডিটেইলস। তাৰপিছত আছে ইয়াত আছে ইম্পৰ্টেণ্ট নোট, ইম্পৰ্টেণ্ট নোটত তোমালোকে ক্লিক পঢ়ি লোৱা, পঢ়াৰ পাছত তলত জাষ্ট জুম কৰিবা। জুম কৰাৰ পাছত এইখিনিত এইখিনিত তিনিটা তিনিটা দেখিছে আই হেভ ৰিড এণ্ড আণ্ডাৰষ্টুড দ্য গাইডলাইনছ ফৰ ৰেজিষ্ট্ৰেশ্যন, এইবোৰ তিনিটা টিক কৰি দিব, চিম্পলি টিক কৰি দিব, চিম্পলি চিম্পলি টিক কৰি দিব। টিক কৰাৰ পাছত তোমালোকে ইয়াত কণ্টিনিউত ক্লিক কৰি দিবা। কণ্টিনিউত ক্লিক কৰাৰ এটা ফৰ্ম অ'পেন হ'ব, সেই ফৰ্মটোত তোমালোকে মই কৈ আছোঁ কি কি ফিল আপ কৰিব লাগিব। প্ৰথম তোমালোকে প্ৰথমত চৰি প্ৰথমত তোমালোকে দেখিবলৈ পাইছা জুম কৰি ল'বা। জুম কৰাৰ পাছত তোমালোকে ইয়াত মই কৈ আছোঁ কি কি কৰিব লাগিব। তাৰপিছত তোমালোকে দেখিছা ইয়াত ষ্টেট ডমিচাইল, ষ্টেট ডমিচাইলত তোমালোকে ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত আমি যিহেতু আছাম, গতিকে আছামত ক্লিক কৰিবা, আছামত ক্লিক কৰিবা। মই ফিল আপ কৰি দেখুৱাই আছোঁ মানে তোমালোকে কেনেকৈ কিদৰে কি কৰিব লাগিব। তাৰপিছত নেম অফ ষ্টুডেণ্ট, নেম অফ ষ্টুডেণ্ট মোৰ নাম যিহেতু মই ইয়াতে তেনেকৈ মোৰ নাম, তোমালোকে তোমালোকৰ নাম ইয়াতে দি দিবা। দিয়াৰ পিছত ডেট অফ বাৰ্থ দি দিবা, ডেট অফ বাৰ্থ দিয়াৰ পিছত মোবাইল নম্বৰ দিবা, তাৰপিছত আই এফ চি ভেলিড আই এফ চি কোড দিবা, বেংক একাউণ্ট নম্বৰ দিবা, বেংকৰ নেম দিবা, আইডেণ্টিফিকেশ্যন ডিটেইলছ, আইডেণ্টিফিকেশ্যন মানে আধাৰ নম্বৰ আছেনে বেংক একাউণ্ট আছে, যদি তোমাৰ আধাৰো নাই তেতিয়াহ'লে বেংক একাউণ্ট ক্লিক কৰিবা, আধাৰ থাকিলে আধাৰ দিবা। তাৰপিছত তাৰপিছত বেংক টাইম দিয়াৰ পিছত কেপচা আহিব, কেপচা দিবা। কেপচা দিয়াৰ আগত এইবোৰ ফিল আপ কৰিবা, স্কলাৰশ্বিপ কেটাগৰী, স্কলাৰশ্বিপ কেটাগৰী কেটাগৰীত বন্ধু বান্ধৱীসকল তোমালোকে দিবা প্ৰি মেট্ৰিক হ'লে প্ৰি মেট্ৰিক, প্ৰি মেট্ৰিকত ওৱানৰ পৰা ক্লাছ টুৱেলভ, তাৰপাছত পষ্ট মেট্ৰিকৰ ক্লাছ টুৱেলভৰ পৰা ওপৰত কিটা। তাৰপিছত স্কিম টাইপ, স্কিম টাইপত লিখা আছে ইয়াত স্কলাৰশ্বিপ স্কিম ইন ইনচেটিভ স্কিম, তোমালোকে স্কলাৰশ্বিপ স্কিমত ক্লিক কৰিবা। তাৰপিছত ইমেইল আইডিটো বঢ়াবা, কনফাৰ্ম কৰিবা আকৌ বেংক আই এফ চি কোডটো, কনফাৰ্ম বেংক একাউণ্ট নম্বৰটো, তাৰপিছত লাষ্টত কেপচাৰটো দিবা। কেপচাৰ দিয়াৰ পিছত ৰেজিষ্ট্ৰেশ্যন, এইখিনিতে দেখিবলৈ পাইছা তোমালোকে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিবা। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পাছত, ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰাৰ পাছত তোমালোকক এটা নম্বৰত তোমালোকক এটা অ' টি পি পঠাব। এই অ' টি পি পঠোৱাৰ পাছত তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'ব। ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পাছত এই যে দেখিবলৈ পাইছা তোমালোকে ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত লগ ইন টু এপ্লাই, আকৌ লগ ইন কৰাৰ পাছত তোমালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত বৰ্ডাৰটো আকৌ আহিবা, ৰিপিট ভিজিট কৰিবা। ভিজিট কৰাৰ পাছত যেতিয়া তুমি লগ ইন কৰিবা, সেই পাছপৰ্ট আৰু আইডিটো পাবা, যিটো অডিঅ' পাবা সেইটো লগ ইন কৰিবা। লগ ইন কৰাৰ পাছত তোমালোকে লগ ইন টু এপ্লাই সেইখিনিত ক্লিক কৰিবা। ক্লিক কৰাৰ পাছত তোমালোকে এপ্লাই কৰিবলৈ এটা লিংক আহিব, সেই লিংকত গৈ তোমালোকে এপ্লাই কৰিব পাৰা। গতিকে ভিডিঅ'টো ইমানেই আছিল, যদি সহায়ক বুলি ভাবিছা তেতিয়াহ'লে যদি হয় বুলি ভাবিছা তোমালোকে বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিয়া, আৰু কিবা যদি অসুবিধা পোৱা ফিল আপ কৰিব মোক কমেণ্ট কৰা, তোমালোকে ভিডিঅ'টোৰ তলত কমেণ্ট কৰা, কমেণ্ট কৰাৰ পাছত মই ৰিপ্লাই দিব চেষ্টা কৰিম। ধন্যবাদ। গতিকে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আকৌ এবাৰ কওঁ, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা ঘণ্টা বাটনটো ক্লিক কৰি থ'বা। ধন্যবাদ।